সুখ আৰু বেলুনবোৰ। এদিন এখন ছেমিনাৰত 50জনমান মানুহে অংশগ্ৰহণ কৰিছিল। বক্তাজন ৰুমটোত সোমাল আৰু তেওঁ উপস্থিত সকলোকে এটা এটা বেলুন দিলে। বেলুনবোৰ ইতিমধ্যে ফুলোৱা আছিল। তেওঁ সকলোকে নিজৰ নিজৰ বেলুনবোৰত নিজৰ নিজৰ নামবোৰ লিখিবলৈ ক'লে। গোটেই বেলুনবোৰ গোটাই আন এটা ৰুমত থৈ দিয়া হ'ল। অলপ পিছত সেই ৰুমটোলৈ অংশগ্ৰহণকাৰীসকলক লৈ যোৱা হ'ল। বক্তাজনে তেওঁলোকক নিজৰ নিজৰ নাম লিখা থকা বেলুনটো বিচাৰিব ক'লে। তেওঁলোকক মাত্ৰ 5 মিনিট সময় দিয়া হ'ল। মানুহবোৰে নিজৰ নিজৰ নামৰ বেলুনটো বিচাৰি খৰধৰ কৰিলে, ইজনে সিজনৰ গাত খুন্দা খালে, ঠেলাঠেলি লাগিল। মুঠতে গোটেই ৰুমটোত বিশৃংখল অৱস্থা সৃষ্টি হ'ল। 5 মিনিট পাৰ হৈ গ'ল, কিন্তু কোনেও নিজৰ নামৰ বেলুনটো বিচাৰি নাপালে। এইবাৰ বক্তাজনে অংশগ্ৰহণকাৰীসকলক ক'লে যে তেওঁলোকক আকৌ এটা সুবিধা দিয়া হ'ব, কিন্তু তেওঁলোকে এইবাৰ নিজৰ নামৰ বেলুনটো বিচাৰিব নালাগে। বৰঞ্চ যিকোনো এটা বেলুন লৈ সেই বেলুনটোত নাম লিখা থকা ব্যক্তিজনক বেলুনটো দিব লাগে। সকলোৱে কথামতে কাম কৰিলে। এইবাৰ সকলোৱে নিজৰ নামৰ বেলুনটো পালে আৰু গোটেই কামটো কৰোঁতে 5 মিনিটতকৈ বহু কম সময়। বক্তাজনে ক'লে, আমাৰ জীৱনতো এনেকুৱাই হয়। আমি সকলোৱে চাৰিওফালে পাগলৰ নিচিনাকৈ নিজৰ সুখ বিচাৰি আছোঁ, কিন্তু আমি নাজানো ক'ত বিচাৰিব লাগে আৰু কেনেকৈ বিচাৰিব লাগে। আচলতে আমাৰ সুখ আনক সুখ দিয়াৰ মাজতে আছে। যেতিয়া আমি আনক সুখ প্ৰদান কৰোঁ, তেতিয়া আমি নিজেও সুখ লাভ কৰোঁ, আৰু এয়াই হ'ল মানুহৰ জীৱনৰ উদ্দেশ্য। সুখৰ ৰেচিপি। দুজন বন্ধুৱে এখন মৰুভূমিৰ মাজেৰে খোজকাঢ়ি গৈ আছে। হঠাতে কিবা এটা কথালৈ দুয়োজনৰ মাজত কথাৰ কটাকটি লাগিল আৰু এজনে আনজনক চৰ এটা মাৰিলে। চৰ খোৱা বন্ধুজনে মনত বৰ দুখ পালে, কিন্তু তেওঁ একো নকৰিলে। তেওঁ গছৰ এটুকুৰা শুকান ডাল বিচাৰি পালে আৰু তাৰে মৰুভূমিৰ বালিত লিখিলে, আজি মোৰ আটাইতকৈ ভাল বন্ধুৱে মোক চৰ মাৰিলে। দুয়ো মাতবোল নকৰাকৈ গৈ থাকিল আৰু গৈ গৈ এখন মৰুদ্যান পালেগৈ। তাত গা ধুবলৈ এক ডাঙৰ পুখুৰীও আছিল। মাৰ খোৱা বন্ধুজন হঠাৎ দ পানীত পৰি কঁকবকাব ধৰিলে। তেওঁৰ বন্ধুজনে তেওঁক ততাতৈয়াকৈ পাৰলৈ তুলি আনিলে আৰু ডুবি মৰাৰ পৰা বচালে। অলপ ঠিক হোৱাৰ পিছত মৃত্যুৰ মুখৰ পৰা হাত সাৰি অহা বন্ধুজনে এক শিল কটা বটালি লৈ শিলত লিখিলে, আজি মোৰ আটাইতকৈ ভাল বন্ধুৱে মোক মৰাৰ পৰা বচালে। যিজন বন্ধুৱে চৰটো মাৰিছিল আৰু যিজনে আনজনক মৰাৰ পৰা বচালে, তেওঁ নিজৰ বন্ধুজনক সুধিলে, তুমি দুখ পাওঁতে বালিত কথাটো লিখিলা, কিন্তু মই বচাওঁতে কিয় শিলত লিখিলা? তেতিয়া বন্ধুৱে উত্তৰ দিলে, যেতিয়া কোনোবাই আমাক আঘাত দিয়ে, তেতিয়া আমি বালিত লিখিব লাগে, যাতে ক্ষমাৰ বতাহে সেয়া উৰুৱাই নি কথাটোৰ অস্তিত্বই নোহোৱা কৰি পেলায়। কিন্তু যেতিয়া কোনোবাই আমাৰ বাবে কিবা ভাল কৰে, তেতিয়া আমি সেয়া শিলত লিখি ৰাখিব লাগে, যাতে একোৱে ইয়াক নোহোৱা কৰিব নোৱাৰে আৰু আমি সদায় কথাটো মনত ৰাখিব লাগে।